নালাগে নাকি আৰু এটা প্ৰশ্ন আছে আমি ক'লো যে আপোনালোকে যদি টকা ঘূৰাব নোৱাৰে আমি ঘূৰাই মানি নলৈ মানে কি তাৰমানে নালাগে টকা ভৱিষ্যতৰ কাৰণে তেওঁলোকৰ যে যোনটো মূল কথা হয় যে তেওঁলোকে ৰিজাৰ্ভ বেংকৰ সেইটো গোটেই পৃথিৱীতে দিয়ে যদি আপুনি লোন লয় লোন ঘূৰাই দিব নোৱাৰে আপোনাক দ্বিতীয়বাৰ লোন নিদিয়ে সেইটো আপোনাৰ ক্ষেত্ৰতো মাইক্ৰ' ফাইনেন্স কিয় ডি চি এল হ'লেও এইটো নিয়ম চিফ ছেক্ৰেটাৰীয়েও লোন ল'লে সেইটো নিয়ম চিফ মিনিষ্টাৰে লোন ল'লেও সেইটো নিয়ম এইটোতো আমি বনোৱা নিয়ম নহয় এইটো বেংকৰ নিয়ম আপোনাৰ ক্ষেত্ৰতো একেটাই নিয়ম সেইটো নিয়ম কোনে সলনি কৰিব পাৰিব সেইটো নিয়মটো কোনেও সলনি কৰিব নোৱাৰে আৰু মাইক্ৰ' ফাইনেন্সত বেয়া পাইছোঁ মই দ্বিতীয়বাৰ কিয় ল'ব লাগে এবাৰ মই তেওঁলোকক গালি পাৰিছোঁ তেওঁলোক বেয়া মানুহ তেওঁলোক বেয়া কথা বতৰা এবাৰ মই বেংকৰ পৰা লোন লৈ ঘূৰাব পৰা নাই আমি আকৌ দ্বিতীয়বাৰ লোন লোৱাটো সেইটোতো ঠিক নহয় অহা পাঁচ বছৰৰ মূৰত আৰু এটা ৰেহাই দিব লাগিব তেতিয়া পাঁচ বছৰত এখন চৰকাৰে একো কামেই কৰিব নোৱাৰিব অকল মাইক্ৰ' ফাইনেন্সৰে ঋণ ৰেহাই দিব লাগিব সেইকাৰণে আমাৰ যি প্ৰতিশ্ৰুতি আছিল যে যিসকলে ভাল কৰি ঘূৰাই দিছে সেইটো আমাৰ প্ৰতিশ্ৰুতি নাছিলে তথাপিতো আমি কৈছোঁ যে ভাল কৰি ঘূৰাই দিয়া সকলকো আমি উদগনি দিওঁ যিটো আমাৰ প্ৰতিশ্ৰুতি নাছিলেই আৰু যোনে ঘূৰাই দিব পৰা নাই তাক আমি সম্পূৰ্ণ টকাটো চৰকাৰে ঘূৰাই দিওঁ খান জুয়েলার্স শিলচর বরাকের এক বিশ্বস্ত প্রতিষ্ঠান ৪৫ বছর ধরে সেই ঐতিহ্য রক্ষায় আমরা অঙ্গীকারবদ্ধ ৯১৬ হনুমাকযুক্ত সোনার ও হীরের গহনা মন কাড়া ডিজাইন এখানে পেয়ে যাবেন অতি সুলভ মূল্যে তাই আপনার মনের মতো গয়নাটি পূর্ণ বিশ্বাসের সঙ্গে কেনাকাটা করতে আজই চলে আসুন খান জুয়েলার্স নরসিংটোলা শিলচর